নমস্কাৰ জবাব মাগুচু ওড়া কোনো স্বাগত কৰোঁ মোৰ সন্তোষ ময়ুৰভঞ্জ জিলা উদাহ ব্লকৰ বৌবন্দ গাঁওৰ নাব্ৰাচা আদিবাসী সম্প্ৰদায়ৰ লোকে আজি চৰকাৰক জবাব মাগিব আৰু এইপাই জবাব মাগিব যে শিমিপাড় জাতীয় অভয়াৰণ্য ভাৱে ঘোষণা হেবাৰে আদিবাসী লোক আনি চৰকাৰী সুবিধা সুযোগ যোগাই দিয়া কথা কৈ বিস্তাপিত ভাৱে লোক আনি বিভিন্ন স্থানে থৈথান কৰিলে চৰকাৰ আদিবাসী লোক বিভিন্ন চৰকাৰী সুবিধা সুযোগ যোগাই দিয়া য এয়া চাছ জমি ঘৰ পট্টা শিক্ষা স্বাস্থ্য ভিত মৌলিক সুবিধা যোগাই দিয়া যাব কিন্তু আজি বিস্তাপনৰ সাত বৰ্ষ বিতি আদিবাসী মান স্বাভিমান সৈতে খেলিচোন চৰকাৰ আজি পৰ্যন্ত সুখ চাছ জমি যোগাই দিয়া যায় নাই আৰু শিক্ষা স্বাস্থ্য কথা ন কয় ভাল আজি আদিবাসী মানে ନିଜର ସ୍ୱାଭିମାନକୁ ବିକ୍ରି କରି ପରଘରେ ମୂଲ ଲାଗି ସେମାନଙ୍କର ଜୀବନ ଜୀବିକା ବାହାନ କରୁଛନ୍ତି ଏ ପରିସ୍ଥିତିରେ ସେମାନଙ୍କର ଗୋଟିଏ ପ୍ରଶ୍ନ ଯେତେବେଳେ ଚାଷ ଜମି ସେମାନଙ୍କ ପାଖରେ ଥିଲା ଚାଷ କରି ସେମାନେ ନିଜର ଜୀବିକା ନିର୍ବାହ କରୁଥିଲେ ଆଜି ସରକାର କାହିଁକି ଠକିଲେ ସରକାର ଦେଇଥିବା ପ୍ରତିଶ୍ରୁତି କାହିଁକି ରକ୍ଷା କଲେନି କାହିଁକିନା ଆପଣଙ୍କ ପାଖକୁ ପ୍ରଥମେ ଯିବି ଯେ କ'ଣ ସେତେବେଳେ ଆପଣଙ୍କୁ କୁହାଗଲା ଯେତେବେଳେ ଆପଣଙ୍କୁ ଆଣିବାକୁ ଗଲେ କିଏ କିଏ ଆଣିଲେ আনিকি এতিয়া যি কণ ক'ব সুবিধা সুযোগ যোগাই বুলি কোৱা মোৰ শ্ৰী শ্ৰীসাগৰ হ' যমুনাগ বিস্তা অধিবাসী অটে দৈহাৰ পদৰ মছা চেপ্টেম্বৰ ন তাৰিখেৰে আমক এই আনিকি চৰকাৰ থৈথান কৰিলে আমাক চৰকাৰী নিয়ম অনুযায়ী দুই হাজাৰ চৌদৰে গ্ৰামেৰে পল্লিচা কৰিছ পল্লিচা কৰি যমুনাগড় গ্রাম বিস্তাপিত করে কত সুবিধা সুযোগ মিল কোয়া দশ লক্ষ টঙ্কা তা সাগক চাষ জমি সেটা গোটে গুপ্ত আকারে দিয়ে যতিশ্রুতি দিয়ে যেটা কি সে নাকি মৌখিকভাবে আমি সেই চাষ জমি আশা নিয়ে আমি পড়ে আসল কিন্তু সেত বড় প্যাকেজ অনুযায়ী আমি যে আর্থিক রাশি দিয়ে হইলা সেটা দুই হাজার আটরে সিদ্ধান্ত হয়েছিল

তুমি দশলক্ষা আগ হাতৰে ৰখি চাৰিলা চৰকাৰৰ ফুৰি মাগণাৰে ঘৰ পাৰিছে কেৱল পুৰুণা পাকেজ দু মচহ পাকেজ অনুযায়ী কেৱল দশলক্ষা মিলা আৰ্ধিত বৰ্ধিত পেকেজ আমাক কিছু মিলি পাৰি নাহি চৰকাৰ আমাক এইপূৰ্ণ ঠকিং আমি বিস্তাপিত আছিলে দুই হাজাৰ পদৰৰু দুই হাজাৰ একৈশ মধ্যৰে একৈছ তাৰিখ একৈছ মচহাৰ পলিচা হৈছিল গোটেই পলিচভাথে হৈ চাৰিলা দ্বিতীয় পলিচা কেমি দুই তিনিটা ঘৰপাই কেতিয়া পলিচা তিয়াৰ কলে তাহে বুজি পাৰো নহয় যোনমানক বয়স অথৰ বৰ্ষ আমি আচল বেলেগ যে বয়স অঠৰ বৰ্ষ কম হৈছিল এবে কা হিচাপে পাইছিল সেই হিচাপে আম তো বহুত পছৰে পি যাইছোঁ অসুবিধা কয়ে এইটাৰ মূল কি যিহেতু আমি গোটেই গ্ৰামৰে গোটেই বাপৰ পু ঝিয় হিচাপে ভাই ভনী আকে চলি আছিলো সেই মানুহক অধিকা পৰে আনিকি অধিকা পেকেজ দি এইটাৰ থৈ থান কৰিব আৰু আমাক পূৰ্ব আনি এঠা কম পেকেজান এইটা গোটে সরকার পাতর অন্তর্নীতি সৃষ্টি করছি যা ফল কি আমি গোটে শত্রুতা বাত্রুতা হচ্ছে বড় কথা যে যান প্রথমে বেশি সুবিধা সুযোগ দিয়ে গলা এবে কম সুবিধা সুযোগ দিয়ে গলা ভিতরে লোক ଯେଉଁମାନେ ଆଦିବାସୀ ସମ୍ପ୍ରଦାୟର ଲୋକ ଅଛନ୍ତି ଯେଉଁମାନେ ଯମୁନାଗଡ଼ରେ ରହୁଥିଲେ ସେମାନଙ୍କ ଭିତରେ ଶତ୍ରୁତା ସୃଷ୍ଟି ହେଉଛି ଆଜ୍ଞା ଆପଣଙ୍କୁ ମିଳିଛି ଯେ ଯେଉଁ କଥା ସରକାର କହିଥିଲେ ସେ ଜିନିଷ ମିଳିଛି ନା ମିଳିନି ନା ମିଳିନି ସାର୍ କ'ଣ କ'ଣ ସେତେବେଳେ କୁହାଯାଇଥିଲା ସେତେବେଳେ କହିଥିଲେ ଘରେ ଘରେ ପାଣି ଯୋଗାଇ ଦେବା ପିଲାମାନଙ୍କୁ ପାଠ ପଢ଼ା ଆଉ ଯେଉଁ ଚାକିରି ଦେବା ଯେ ପିଲା ପ୍ଲସ୍ ଟୁ ପଢ଼ିଲା ପ୍ଲସ୍ ଟୁ ପର୍ଯ୍ୟନ୍ତ ଆମେ ପାଠ ପଢ଼େଇବା ପଢ଼େଇ ସାରିଲା ପରେ ତାକୁ ଆମେ ପ୍ରତ୍ୟେକ ଘର ପିଲା ଗୋଟେ ଗୋଟେ ଚାକିରି ଯୋଗାଇ ଦେବା ତାପରେ এই যি ঘৰে ঘৰে যোগাই দবা আৰু যি পঢ়া কথা কৈ থাকিল পিলা চাকি কথা কণ হে

ना ना को आम गला को गला कह ना सार मैंने ना किए भुवनेश्वर जाए कटक जामी कहीदे जा देखला बेलू अफिशे रही ना आमर खाइबार समय ये जाओ आम तुम्हें कहीं समय आस आम जानवू सार मान को बे खाबा समय आम यू जीव गाड़ी चली चालू किट कि बाट जा गाड़ी जी देखाकला आमको विभिन्न प्रकार मान ভণ্ড আপোনাৰ কথা মানিলে চৰকাৰৰ কথা মানিকি আপোনাৰ উঠিকি আছিকি ভিটামাটি ছি আউ গোটেই জাগা ৰহাপৰাই প্ৰস্তুত হলে কিন্তু যি কথা কোৱা গ'লে আপোনাক সুবিধা সুযোগ যোগাই দিয়া যাব সেইবিধা সুযোগ যোগাই ন যোগাইকি ভণ্ডেই কাণকি মানে চৰকাৰৰ এইটা অায় মানে আমাৰ প্ৰতি আমি ভাবিলে যে মানে শিমিপাল লোক বকা লোক যা কয়ে মানে সহি কি বুজিব আৰু সেইমি আছে কয় নেকি কি কাহো জলাই পাৰিব নেকি

পাঠ পড়া কথা কইলে পড়ো পাঠ বি সেমতি নালে লকডাউন রে পাঠ বি কমি যাইছি হুম এ ওদে ঘর ঘরে রই যাইছো ন জমি কথা যো কইতিলে সে জমি ফ্রি পাইবো বি কইলা সেই বি আউ বি নাই আমি তো চাষি লুকু আমি চাষ কো নাই হেলে আমি বঞ্চি পারিবা নাই হ্যাঁ এবে কেমতি জমি নাই এবে কোন করছন্তি এবে সেই মানে কেতে পাইলে পাইলে সেমতি রই যাওছো

मिलनाई चाकर कथ भी कहीपर्यंत तो तो कौनसी भी मानते सुविधा जगे ना कि मानने जाएगी कि आज पर्यटन पचार भी नाँ कौ छुआ कौन पाठ पढ़ु कत छुआ पाठ पढ़ु भी पचारि कहते हैं कि बर लोन कर पाठ पढ़ी से भी पढ़ा क्षेत्र सायज करूँ आम तो पाठ पढ़ी अच्छा कौन भी अफिसर आसिक

সুবিধা গুটে লা হয়েছে পা নাই পা নাই সেটা আমি বক্ত খরাে যাচ্ছছি। লাঙ্গ পাঠ পটা কথা কইথলে সাহাজ সযজ কর কর ক নাতি কন অসবিধাছি যেয আনিথলে কন কহিতলে কন হয়নি য মিউুলি কইলে মিনা মি নাই ন মিল জ আস্লে সেে পচর আশন্ত্র নাই দেখাদর সন্দ চত্রে নাই নাই।

ৰেচন কাৰ্ড সেইটো সেই আমি গুৰুগুড়ি দিছিলে যে যমুনাগড় বোলে গুৰুগুড়ি পঞ্চায়তৰ বৰ্তমান সেইটো আমি উঠাও এই আছিল বেলেগ সেই ক'লে যে না তোমাৰ সেই অঁ আও সেইটো কটাইকে আন সেই গ'ল ক'ব নামে কটুৱানে কটাই নাই সেই সেই যাইকি বুজ সেই দৌৰা দৌৰি দৌৰা দৌৰিকি আমাক দুই বৰষ বিনি এপৰ্ণ আমি ৰেচন উঠাই পাৰ নে কেতিয়ে লোকৰ এমি ৰাছন কাৰ্ড কাটিছে এমি আঠ দহ জানে কটিছে ৰাশন কাৰ্ড হব আশা ৰখি আশা আমি ৰখিনি বৰ্তমান দেখা কম কৰোতো দিব বিলাক লোকে কেমে চলু কাম এই যি গাড়ী বেল বা কাম কৰো

ঠকিচ্ন চৰকাৰ নিৰীহ আদিবাসী লোক সুবিধা সুযোগ যোগাই দিব কথা কৈ সমস্ত বিস্তাপিত কৰা এখন পৰৱৰ্তী মুহূৰ্তৰে বিভিন্ন স্থানৰে সি ৰখাগ কিন্তু চৰকাৰ যি সুবিধা সুযোগ যোগাই দাবী কৰিলে চাছ জমি কথা কোৱতু পানীয় জল কথা কোৱাত শিক্ষা স্বাস্থ্য কথা কৈছিল সেই সব সুবিধা সুযোগৰ কিন্তু আজি পৰ্যন্ত দেখা নাই কিন্তু পৰৱৰ্তী মুহূৰ্তৰে সীৱনশৈলী এবাৰ কেতিয়া অতি সেনে এবাৰ জীৱিকা কেমি নিৰ্বাহ কৰাৰ কাহাৰ দায়িত্ব चाषजमी न मिले से चलिए कमती নিহী আদিবাসী স্বার্থ স্বাভিম জলাঞ্জলি দিয়ে এবার পরে সে মূল লাগবে পড়ুচি এবং পর জমি চাষ করে সেমান কম অর্থ রোজগার করা পড়ুছে যদি সেমান নিকটে চাষ জমি থা হলে বর্ষ সারা চাষবাস করে কিছু ফসল অমল করতে এবং সে রোজগার হওয়া টাকার নিজের পরষিপারতে হলে সেমান স্বার্থ স্বাভিমান বিক্রি করা বাধ্য করছেন সরকার আ অভিযোগ সিধা বিস্তাপিত মানে আনি এবং সেমান যে প্রত্রুতি দিয়ে যাই সে ପ୍ରତିଶ୍ରୁତି କେମିତି ପ୍ରତାରଣା ପାଲଟିଛି ଏ କଥାର ଆଜି ସେମାନେ ସିଧାସଳଖ ଜବାବ ମାଗୁଛନ୍ତି ଯେ ସେତେବେଳେ ଆପଣ ଯେତେବେଳେ ଆସିଲେ ସାତ ବର୍ଷ ପୂର୍ବରୁ ସେଠି କେମିତି କଣ କରିକି ଜୀବନ ବିତଉଥିଲେ ଆମେ ଆଜ୍ଞା ସେଇଠି ଚାଷବାସ କରିକି ଜୀବନ ବିତଉଥିଲୁ ଆମେ ଦୁଇ ଚାଷ ଦୁଇ ଫସଲ ଉଠଉଥିଲୁ ତାପରେ ଆମର ରୋଜଗାର ଥିଲା ଜଙ୍ଗଲରେ ମହୁ ଝୁଣା ପାଡ଼ୁ ଇତ୍ୟାଦି ଫଳମୂଳ କରୁଥିଲେ କରୁଥିଲେ ସେତେବେଳେ ଆଣିଲା ବେଳେ ଆପଣଙ୍କୁ କଣ କହିଲେ আনিলা বেলেগ কৈলে আপোনাক দিয়া যাব বুলি কয় কোন কি পাঠ পঢ়াৰ আম কৰি যোগাই জমি দবা দোকৰ লেখাই জমি দবা বুলি কৈ দৰকাৰ কিনা কৰি পিছত কথা আমি নাই কিন্তু প্ল প্ল

सरकार बाध्य करले सरकार बाध्य करला जो पानी कोथा कोथले सात कोथा कोथले से सुविधा कोन सु जोगि छथि किछि नै किछि नै किछि जुगहाई नै आपण ठोके देले ठोके देले सरकार ओसा आपण को सरकार को को ले। ना जा कहिलेले से करले नै नै सर सरकार को केबे भी ठोकीबा नै बोली कहितला किंतु एबे ठकेले हां आदिवासी भाभी ठके देले कि

যেতিবা চৰকাৰ ক'লে শিক্ষা স্বাস্থ্য গমনা গমন এমি কি চাছ কৰিবি যোগাই দিয়া যাব ৰাচন কাৰ্ডটো সমস্তৰকাৰী সুবিধা সুযোগ মিলিবিমিপাহে বাৰে চৰকাৰ য'ত স্থাপন কৰিব অৰ্থাৎ বিস্তাপিত আনি যি ৰখিব সঠাই জীৱন শৈলীৰে সুধাৰ আচিব কিন্তু জীৱনশৈলীৰে সুধাৰ ত আছিলে নাই ওলটি লোক আজি সমস্যা ভিতৰত পঢ়িছিল নিৰীহ আদিবাসী আজি তাৰ স্বাভিমানক জলাঞ্জলি বিনা চাষ জমিরে র জমিরে আজ মূল খটিয়া বাধ্য হচ্ছে এ হচ্ছে দুঃখ কিন্তু যে পাঠ পড় কথা কোয়াগেলা যে চাকরি দেওয়া কথা বাস্তবিক সরকার পাঠ পড়া ক্ষেত্রে সেত সাহায্য সহযোগ যোগাইছেন পাঠ পড়ি সারা পরে সে চাকি তো এ হোক বড় প্রশ্ন আ বড় প্রশ্নর জবাব মানবে আমি যে আদিবাসী পাঠ পড়ি সরকার ଦେଇଥିବା ଚାକିରୀ ଅଫର୍ରେ ଚାକିରୀ କରିବା ପାଇଁ ସ୍ୱପ୍ନ ଦେଖିଥିଲେ ସେମାନଙ୍କ ସ୍ଥିତି ଆଜି କେମିତି ଅଛି ସେ କଥା ବି ପଚାରିବା ଯେ ଯେଉଁମାନେ ଯେଉଁ ପାଠ ପଢ଼ିଲେ ଯେଉଁମାନେ সে না স্যার সেসব কিছু সুবিধা হয়ে যে আমি সিমিট পাড়ে থান্ডে সেতবে আমার স্কুল বি ননী গোটে সুবিধা বি নহ শিক্ষার অভাব বি তো আমি মানে ভালোসে পাঠবি পড়ি পারু নমর আশা লাগে গোট শহর কি আগে গোটে স্থান কে যাই আমি ভালো পাঠ পড় পড়ি কি আমি গোটে না গাঁ রি ঘর চাকরি বাকি করা তো সেসব কিছু সুবিধা হয়ে কি মানে কিলা মানে

ଯୋଉ ଚାଷ ଜମି କଥା କୁହା ହେଇଥିଲା ପାଣି କଥା କୁହା ହେଇଥିଲା शिक्षा स्वास्थ्य क्या क्या अपने ना ना, ना से सब किसी मिली ना से चली पारू मैंने टिकली टिकली नदी को मानते बंध बांध कि मान खरा भी चाष करू बर्षा दिन भी चाष करूँ कि बंध करुच बहुत भी प्रेसर आम मान को भी तो चाष जमीर किसी सुविधा कि सुजोग ना सब तो माने बहुत कष्ट चाष करमी আপোন ভাবুকি নিৰীহ আদিবাসী যন জংগল ৰোলে সেইটো উঠাই আনিকি গোটেই ভুল কথা কৈকি মিছ কৈকি ঠকেইদে বুলি ভাবুকি মানে কাঢ়ে সেইয়া হিথিব কা আমুক কিছু নাই এমিৰে মানে গা ধৰিকু যাওঁ পাইখানা নাই আমি মানে परसा कि बाहर को कोई किमें से पोखरी हि धो सी गाधो जो कि आमुक रोग हो रोग भी आम रो मेडिकल तो पाखे ना दूर को कोई पड़ू आउ गाँ लो भी हईराण पड़ जाती पीवा पाँच सेलर गोटे अच्छे से बड़े बड़े खराब हो जाऊँ जो कि ट्यूवेल ट्यूववेल रि भी बड़े बड़े गुड़िया बाहरी जाऊँगी तो निश्चय दरकार आपण मैंने भी जानी जाथे जड़ ही जीवन बोली গাওঁ ঠকেইদে কোনো কৈছে জমি

কটে কিস করব সে মামু ঘরে খাই চড়ুছন না মামু ঘরে দিন রইব কত দিন তাকো খাইতে দেব দুইটা ছুয়া মা যে আপনা পিলা পিলা যে পাঠ পড়তলে সানু ঠকে দেলে ঠকে তো দেইছন্তি নিশ্চিত পড়া সুবিধা সুযোগ মিললা না মিললা কিছু সুবিধা দেই না হান্তি ডাক্তারখানা কত দূর ইঠু তো প্রায় 7 যে লোক মানে যে মানে থিলে সেমানকু বহুত কথা কইলে এবে আপনা পাঠ সাটা পড়লা পরে যে জমি কথা কইলে ସେଠି ଅତି କମରେ ଚାଷ ଜମି ଥିଲା ଆପଣମାନେ ଚାଷ କରିପାରୁଥିଲେ କିନ୍ତୁ ଏବେ ଆଉ ସେ କଥା ନାହିଁ ପର ଜମିକୁ ଯିବାକୁ ପଡୁଛି ଏ କଥା ଗାଁ ଲୋକଙ୍କୁ ବୁଝଉଛନ୍ତି ନା ନାଇଁ କଣ ବୁଝେଇବେ ଗାଁ ଲୋକଙ୍କୁ କେମିତି ସରକାର ଠକିଛନ୍ତି

दु हजार पंद्रह सेप्टेम्बर मस रहा आगे आठ देखापाई तुम इटी चौरास एकर दीजिए आमको दिया कहते ठकैदे आमर जमी भी ये ना लोकमार चा करापे से कौन कर थोरे थे पा चलना थोड़े थोड़े किमें जो

থাকে মানে এবার আপনার দাবি কন করবে যে আপনার শেষ প্রশ্ন দাবি কম করবে যে কম মিলা দরকার এই জিনিসটি হলে যে আদিবাসী সরকার আনি প্রলোভন দেখি সে গোটে সরল জীবন মানে জিই পারবে আমার এবে দাবি রয়েছে কি চাষ জমি তা সাগুলো যে পাঠ পড়ে সে চাকরি তারপরে যে এবার বিস্তাপিত হয়েছেন তা আম অৰ্থৰাশি প্ৰদান কৰা যদি এই চব প্ৰত্ৰুতি আমাৰ চৰকাৰ পালন নকৰাৰ আমি অসহযোগ কৰো এমি কি ভৰ্জন আমি কৰো নিষ্পত্তি নিষ্পত্তিছোঁ যি চৰকাৰী বাবু মানে আছিলে সেই পচাৰি নে নাই যি কথা কথা কোৱাডে গ'ল আপুনি পচাৰিব নে নাই নিশ্চয় পচাৰিবা কিন্তু আমি জানি নাই কয়ে যাতে আমাক আনিছিলে সব বদলি পঢ়ি যায় সব নোৱাৰা আছিল আমি জানি নাই কয় চৰকাৰী বাবু ভৰসা কৰি মৌখিক ভাৱেৰে কৈ কথা কোনো আপোনাক বিশ্বাস কলে ভাবুকি ভুল হৈ গ'ল কি আমাৰ বহুত ভুল হৈ গ'ল আমি বহুত ঠকি যাইছো সেইটা যদি লেখা হৈ থাকে বোধহয় লেখা হৈছিলে আমি হোৱত হাইকোৰ্ট্ৰিমকোৰ্ট পৰ্যন্ত লিপ পাৰি থাকোঁ কিন্তু এবাৰ নাই কথা সেই পাৰিব নেকি যা আমাৰ

আধাৰ লিংক কলনি কটি গ'ল যদি ঠিক অঁ আধাৰ লিংক যদি নকলো তেনে আমি আধাৰ দেছো আমি লিক্ কৰি দিয়া দিয়ন্তু না এব হ'ব নে লাগি যাব কে পাৰি মানে বাৰম্বাৰ যাই যাই পচাৰিলা বেলেগ সেই চৰকাৰী বাবু মানে আমাক প্ৰত্ৰুতি দিয়ে যে এবাৰ আমি কিছু কৈপাৰ নাপলৰে পাঠ নপঢ়িকি লোক ঠকিলে আপোনাক মৌখিকভাৱে কৈদে যদি আপোনাৰ পঢ়া পিলা থে ত' চৰকাৰক কৈ থন্তে যে জমি কথা ক'ত যি সুবিধা সুযোগ কথা কৈছে লেখিকি দিয়ন্তু শেষ কথা পাঠ পড়া পিলা হিসাবে সরকার কোথাও যুবপি অনেক কো দাবি রকম কে আপন মানে ঠিকঠাক বঞ্চিপারে এবং যে বিস্তাপিত হয়েকি আসছেন জীবন সুখুরে জিই পারবে আমার তো আদিবাসী লোক আপনার মানে জাঁথি যে চাষ জমিটা নিহতি হি দরকার আগুন বড় মানে পাঠ পড়াটা নিহতি হরকার কিনা আজকাল পাঠ নহেলে কেউ কোশে সুযোগ না কি সুবিধা বি না যে গলে মানে অল্প পড়লে বি কিন্তু নিহতি হি দরকার না পাঠ পড়াটা পিলা চাকিৰি মিল পিলা বিভিন্ন প্ৰকাৰ সুবিধা সুযোগ যোগাই দিয়া যাব গাঁৱৰে যি মানে বসবাস কৰে শিক্ষা স্বাস্থ্য গমনা গমন তাৰ সৈতে সমস্ত চৰকাৰী সুবিধা যোগাই দিয়া যাব বুলি শিমিপাল বিস্তা ওপৰত প্ৰত্ৰুতি দিছিল চৰকাৰ দুই হাজাৰ পদৰ মচৰু বিস্তাপিত মানে ভিন্ন ভিন্ন স্থান আজি ৰৈ আছু চৰকাৰ দি প্ৰত্ৰুতি আদি ভুমিচোন জংঘল ভিতৰে নিজ জমিৰে চাছ কৰ আদিবাসী आज जमि खोजु सरकार जमि आज पर्थ्यन्त चिह्न पारानि एवं सरकार जो चास जमि दबा कथाले से पर्यंत पर्से जमि ए, ए पर्यंत देखा मिल पारा नै एसबु भित्र निजर स्वाभिमान को बिक्री करि जीवन जीवा संघर्ष गरुन विस्थापित आदिवासी तपाईँ एमा समस्या समाधान हो पाठ पढुवा पिला चाकि के गमनागमन एवं अन्य मौलिक सुविधा सुझो अन्य सरकारी सुविधा सुजोग सुझो ठीक ठिक भाइ मिल्यो बर्तमान समय आदिवासी मगुन्छ आउ सरकार यार जवाब तुरन्त दा दरकार अति कम्रे प्रतिश्रुति प्रतारणा नकुम्बा प्रतिश्रुति शीघ्र पूरणु तपाईँ जवाब मगुार कार्यक्रम नमस्कार